আজি আমাৰ কোকৰাঝাৰ জিলা আদিবাসী সেল বিপিএফৰ এক্সিকিউটিভ মিটিং আছিল আৰু সেই মিটিঙতেই আজি আমাৰ দেৱৰগাঁও ব্লক আদিবাসী সেল বিপিএফ কমিটি গঠন কৰাৰ এটা কাৰ্যসূচী আছিল বা মিটিং আছিল। আজি দেৱৰগাঁও অঞ্চলৰ আমাৰ বিপিএফ আদিবাসীসকলক লৈ আজি এই মিটিংখন অনুষ্ঠিত কৰা হ'ল আৰু সৰ্বসন্মতিক্ৰমে আমাৰ এডমান ফান্নাৰ সভাপতিত্ব আৰু ঋণত সৰেনৰ সাধাৰণ সম্পাদক দি পেলাই আজি আমি 25 জনীয়া এটা এক্সিকিউটিভ কমিটি আমি গঠন কৰি ল'লোঁ আৰু আজিৰ এই সভাতেই আমাৰ ৰেমগম মাৰ্ডিৰ আমাৰ গৌৰনগৰ প্ৰাইমাৰী ইউ পি পি এল সভাপতি আছিলে তেখেতে, তেখেতৰ নেতৃত্বত আজি 14 জনীয়া ইউ পি পি এল নেতা কৰ্মীসকলে আমাৰ দলত যোগদান কৰিছে। আজিৰ যিটো কাৰ্যসূচী খুব সুন্দৰকৈ মানে আজি কমিটিখন গঠন কৰা হ'ল আৰু আজি বি পি এফ ৰাজনৈতিক দলৰ প্ৰতি আদৰ্শ আৰু উদ্দেশ্যটো বুজি পেলাই আজি বি পি এফ ৰাজনৈতিক দলত থাকি আজি কাম কৰিবৰ ইচ্ছা প্ৰকাশ কৰি আজি খুব সুন্দৰ এটা মানে যুৱকসকলক লৈ আমাৰ বি পি এফৰ প্ৰতি আকৰ্ষিত হোৱা আমাৰ যুৱ বন্ধুসকলক লৈ দেৱৰগাঁও ব্লক কমিটি গঠন কৰা হ'ল। আমি আশা ৰাখিছোঁ এই কমিটি গঠন হোৱাৰ পিছত আমি আদিবাসীসকলৰ যিটো আগৰে পৰা যিটো আমাৰ বিষয়বৰ প্ৰতি সমৰ্থন আৰু ইয়াতকৈ শক্তিশালী হ'ব বুলি মই আশা ৰাখিছোঁ আৰু আদিবাসীসকলৰ যিটো আমাৰ ভোটাৰ্ছ এই ভোটাৰ্ছসকলে যাতে আমাৰ বি পি এফৰ প্ৰতি সকলোৱে আকৰ্ষিত হয় তাৰ কাৰণে তেখেতসকলে বি পি এফৰ হৈ কাম কৰিব আৰু বি পি এফত থাকি পেলাই আমাৰ আদিবাসীসকলৰ যিটো সমস্যা বিভিন্ন অৰ্থনৈতিক সামাজিক শৈক্ষিক বিভিন্ন ধৰণৰ যিবোৰ আমাৰ গাঁও অঞ্চলৰ সমস্যা বিভিন্ন আদিবাসী অঞ্চলৰ যিবোৰ সমস্যা উন্নয়নৰ ক্ষেত্ৰত তেখেতসকলে বি পি এফ ৰাজনৈতিক দলত থাকিয়েই সমাধানৰ ক্ষেত্ৰত এটা কাম কৰিবৰ কাৰণে আজি বি পি এফ দলত আগ্ৰহী হৈ পেলাই আজি আমাৰ দলত কাম কৰিবলৈ আহিছে। মই সভাপতি হৈ আজি তেখেতসকলক কি বুলি কয় এইটো আমি আদৰিছোঁ আৰু ভৱিষ্যত দিনত আমি যাতে সকলোৱে মিলিজুলি বি পি এফ ৰাজনীতিৰ দলত থাকি সকলো জাতি জনগোষ্ঠীৰ মাজত ভাতৃত্ববোধ অটুট ৰাখি সকলোৰে সমানভাৱে যাতে আমি মিলাপ্ৰীতিৰে জীয়াই থাকিব পাৰোঁ বা সকলোৰ মাজত মিলাপ্ৰীতিৰে যাতে আমি অঞ্চলখনৰ উন্নয়নৰ ক্ষেত্ৰত আমি কাম কৰিব পাৰি তাকেই কামনা কৰি আৰু সকলোকে আজি নৱাগত যিসকল বি পি এফ কৰ্মী আমাৰ বি পি এফত যোগদান কৰিলে সকলোৰে মোৰ ৰাজনৈতিক অভিনন্দন আৰু শুভেচ্ছা চাচিছোঁ। এইবোৰ যিটো প্ৰস্তুতি অকল মাত্ৰ 24ৰ এম পি ইলেকশ্যন নহয় যিটো আমি বৰ্তমানে মিটিং কৰি আছোঁ আৰু আমি দলখনক সঠিকভাৱে শক্তিশালী কৰাৰ কাৰণে কাম কৰি আছোঁ এইটো অকল এম পি ইলেকশ্যনৰ কাৰণে নহয়। এম পিৰ ইলেকশ্যনৰ পিছত এ ডি চি ইলেকশ্যন আহিব 25ত আৰু 26ত আহিব আৰু এম এল এ ইলেকশ্যন আৰু যিমানেই ইলেকশ্যন নাহক কিয় তেনেকুৱা ইয়াৰ পিছত আৰু এম পি আহিব বি ডি চি আহিব আৰু এম এল এ ইলেকশ্যন আহিব যিমানেই ইলেকশ্যন নাহক কিয় প্ৰত্যেকটা ইলেকশ্যনতেই যাতে বি পি এফ দলে সদায় জিকিব পাৰে বি পি এফৰ প্ৰাৰ্থীসকলে যাতে সদায় জিকিব পাৰে আৰু আমাৰ বি টি চিৰ যিসকল বি পি এফৰ জনপ্ৰতিনিধিসকল তেখেতসকলৰ হাতত যাতে আমি চৰকাৰৰ ক্ষমতাটো সদায় বাহাল ৰাখিব পাৰোঁ তাৰ কাৰণে আমি এই প্ৰস্তুতিটো আমি চলাইছোঁ।
আর সরকার গঠন করার মানে শেষ উদ্দেশ্য নয়, সরকারও গঠন করব আর সরকারে বা আমার দলে রাইজক দিয়া প্রতিশ্রুতি বরং যাতে আমি আক্ষরে আক্ষরে পালন করতে পারে আর কোনো ধরনের অসুবিধা নহয়, রাইজক দিয়া প্রতিশ্রুতি যাতে পাহরি যাওয়া নহয় বা বাদ পড়ি না যায় তার কারণে সংগঠনত একটা ডিসিপ্লিন একরা আমি বজাই রাখি, আমি যেনেকে কথা দিছো সেনেকেই কাম করি আর সেনেকেই কাম করলে রাইজে সদায় বিপিএফ রাজনীতির দলক পুনরায় সদায় সরকার ক্ষমতা রাখিবর কারণে সদায় আমাক ভোট দি থাকিব, তার কারণে আমি প্রস্তুতি চলাই আছো আর যেটা পার্লামেন্ট ইলেকশন তাত আমি শিখাছো 100% দুজন এমপি আমি বাছনি করব পারি আর আমি বিটিসি ইলেকশনের এখন সংখ্যা গরিষ্ঠ মানে এবসলুট মেজরিটি লই পেলায় বিপিএফে সরকার গঠন করব পারি আর 2026-ত যেহেতু 15টা যেটা আমার এসেম্বলি বিটিসির ভিতর যে নতুনকে আমার 15টা যেটা এসেম্বলি সেগমেন্ট 15জন জনপ্রতিনিধি যাতে বিপিএফ দলে বাঁচি দিব পারে তার কারণে আমি সদায় কাম করে আছি। আসাম ফোকাস।